সো এইটো লেকচাৰ আমি যোৱাকালি আবেলি কৰিছিলোঁ অনলাইন, যে আমি বহুত ডিষ্টাৰ্বেঞ্চ পাইছোঁ, সেইকাৰণে আকৌ ৰেকৰ্ড কৰি দি আছোঁ। সো আমাৰ এটা ডাইলেক্ট্ৰিক মেটেৰিয়েল যদি পলাৰাইজড হৈ থাকে, তাৰ কি আছে, এটা পলাৰাইজেশ্যন ভেক্টৰে ডিফাইন কৰে তাৰ কিমান পলাৰাইজেশ্যন, আৰু এইটো হ'ল আমাৰ টোটাল ডাইপোল মোমেন্ট, let's say dipole moment per unit volume. So এইটো বস্তু আমাৰ দিয়া থাকিব, so some sort of polarization থাকিব, right? Not necessarily যে এনেকুৱা straight uniformly polarized হৈয়ে থাকিব গোটেইখিনি, এনেকুৱা হ'ব পাৰে। ওকে, এইবিলাক ডাইপোলৰ ডিৰেকশ্যন আঁকিছোঁ মই, এনেকুৱা ইউনিফৰ্ম পলাৰাইজেশ্যন হ'ব পাৰে। দেন থ্ৰু আউট দ্য মেটেৰিয়েল কি P equal to এটা কনষ্টেণ্ট, ইন দিছ কেছ P টো এটা কনষ্টেণ্ট ভেক্টৰ, ডিৰেকশ্যন আৰু মেগনিটিউড থ্ৰু আউট ফিক্সড, বাট এনেকুৱা টাইপৰো হ'ব পাৰে। some sort of এটা পইণ্টত অলপ ডাইভাৰ্জ হৈ আছে, ইফালে ধৰা আহি এনেকুৱা এটা পইণ্টত কনভাৰ্জ হৈ আছে, তাত কিবা মেবি এনেকুৱা অলপ আছে চাংক কাইণ্ড অফ ইউনিফৰ্মে এইটো ছাইডত, ইয়াত ধৰা এনেকুৱা টাইপৰ আছে, ইয়াত মেবি অলপ ফ্ল' টাইপৰ হৈ আছে ধৰা, এনেকুৱা পচিবল, এনেকুৱা টাইপৰ এটা পলাৰাইজ চিটুৱেশ্যন হৈ আছে য'ত ডাইপোল মোমেণ্টৰ ষ্ট্ৰেংথ চব ঠাইত ইকুৱেল নহয়। অ'কে, এনেকুৱা টাইপৰ বস্তুত কি হ'ব আমাৰ, অফক'ৰ্ছ পলাৰাইজেশ্যনটো পজিশ্যন ডিপেণ্ডেণ্ট এটা কোৱান্টিটি হৈ যাব। ইন জেনেৰেল আমি কি পাইছিলোঁ, এনেকুৱা এটা যদি ডাইলেক্ট্ৰিক মেটেৰিয়েল পলাৰাইজড হৈ থাকে, এনেকুৱা পলাৰাইজেশ্যনৰ কাৰণে আমাৰ এটা চাম পইণ্টত ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব, অৰ পটেনচিয়েল কিমান হ'ব, তাৰ পৰা আমি গ্ৰেডিয়েণ্ট লৈ ইলেক্ট্ৰিক ফিল্ড পাই যাব। অ'কে, চ' আমি এইটো কৰোঁতে কি পাইছিলোঁ যে পটেনচিয়েল দুটা টাৰ্ম থাকে, এটা এনেকুৱা ছাৰফেচ টাৰ্ম থাকে য'ত আমাৰ চাম চৰ্ট অফ এটা ছাৰফেচ চাৰ্জ ডেনচিটি বস্তু আহে, এণ্ড দেন আন এটা টাৰ্ম থাকে যিটো ভলিউম চাৰ্জৰ নিচিনা কাম কৰে। আমি এই ৰবি আৰু ছিগমা বিৰ ফিজিকেল ছিগনিফিকেঞ্চ লাষ্টত গৈ ডিছকাছ কৰিম, বাট এটলিষ্ট অলপ দেখা পাবা তোমালোকে একচুৱেলি। চ' এনেকুৱা টাইপৰ ইউনিফৰ্মে ধৰা, অ'কে লেটছ নট ইউনিফৰ্ম, এই যে ইয়াত কি আছে বেছিকেলি এই পইণ্টবিলাকত, তাৰমানে পজিটিভ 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 হৈ থাকিব, ৰাইট? আৰু এই এণ্ডবিলাক নেগেটিভ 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 নেগেটিভ, ইয়াত এইফালে নাথাকে, তাত গৈ কিবা পজিটিভ পজিটিভ এনেকুৱা ওলাব, ৰাইট? ইয়াত কি হ'ব, পজিটিভ হ'ব অলপ, কিছুমান টাইপ ভিতৰত ইয়াত নেগেটিভ হ'ব, ইয়াত পজিটিভ নেগেটিভ পজিটিভ, চ' ইয়াত জিৰ' হৈ যাব, কিছুমান ঠাইত জমা হৈ থাকিব অলপ, এইটো পইণ্টত অলপ অলপ বেছি যেন নেগেটিভ হ'ব, মোৰ মানে পজিটিভ কম নেগেটিভ বেছি হ'ব, কাৰণ এইবিলাক নেগেটিভ নেগেটিভ হৈ আছে, পজিটিভ কেইটামান। চ' ইয়াত কিছুমান ভলিউমৰ ভিতৰত চাৰ্জ জমা হ'ব, ইয়াত কিছুমান ছাৰফেচত চাৰ্জ গৈ জমা হ'ব, ইয়াত ছাৰফেচত কিছুমান চাৰ্জ জমা হ'ব। চ' আমি দেখা পাইছোঁ যে য়েছ, এনেকুৱা পলাৰাইজড চিটুৱেশ্যনত কিছুমান ছাৰফেচৰ চাৰ্জ জমা হ'ব পাৰে, কিছুমান ভিতৰত ভলিউম চাৰ্জ জমা হ'ব পাৰে। যদি ইউনিফৰ্ম এনেকুৱা হয় দেন সেইটো নহ'ব একচুৱেলি, কাৰণ তোমাৰ ছাৰফেচত গৈ পজিটিভবিলাক ইয়াত জমা হ'ব, ফাইন, ইয়াত এই এণ্ডবিলাক আছে চ' নেগেটিভ হ'ব,
বাট ভিতৰত চোৱা এইটো নেগেটিভে এইটো পজিটিভ কেনসেল কৰিব এইটো নেগেটিভ এইটো পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ তেনেকুৱা কৰি ভিতৰত চাৰ্জ নাই সো ইউনিফৰ্ম যদি হৈ যায় দেন ভিতৰত নাথাকে এণ্ড সেইটো মেথমেটিকেলিও গম পোৱা যায় কাৰণ আমাৰ সিগমা বি ক'ৰ পৰা আহিছিল লাষ্ট ক্লাছ যদি তোমালোকে ফলো কৰিছা সিগমা বি আছিল একচুৱেলি পি ডট এন কেপটো আছিল সেই সাৰফেচৰ ওপৰত ইউনিট ভেক্টৰ সো এইটো পইণ্টত এইটো হ'ব এন কেপ ওকে এণ্ড দেন ৰৌ বি কি আছিল ৰৌ বি আছিল আমাৰ মাইনাছ ডেল প্ৰাইম ডট পি সো ডাইভাৰজেন্স অফ পলাৰাইজেশ্যনে আমাৰ ভিতৰত চাৰ্জ দিব এণ্ড আমি গম পাইছোঁ ইয়াত অলপ ডাইভাৰ্জ হৈ আছে অৰ কনভাৰ্জ হৈ আছে এনেকুৱা পজিশ্যনত অলপ চাৰ্জ জমা হৈ যাব ভিতৰত সো লাইটলি আমি লেটছ সে ডিছকাছ কৰিলোঁ ফিজিকেল চিগনিফিকেন্স অ'কে in fact let's discuss it now end it here and then we'll proceed with an example so আমাৰ এই দুটা কোয়ান্টিটি বুজিব লাগিব ম্যাথমেটিক্যালি এনেকুৱা কিয় হয় ফিজিক্যালি আমি পিকচাৰটো আঁকি গম পাইছোঁ অলপ so let's see ধুনীয়া ইউনিফৰ্ম এটা সিলিন্ডাৰ আছে এনেকুৱা টাইপৰ তাত কেনেকুৱা পলাৰাইজড হৈ আছে এইটো ডিৰেকশ্যন ওকে এনেকুৱা টাইপৰ আছে মানে সো পলাৰাইজেশ্যনৰ ডিৰেকশ্যন অবভিয়াছলি এইটো ডিৰেকশ্যনত আৰু আমাৰ এৰিয়া ধৰা দিছ এ ওকে সো এইটো ধৰা এ অলৰাইট সো এনেকুৱা টাইপৰ কেছ হ'ল so let's draw some here ভিতৰত আছে এবারে কেছত কি হ'ব চোৱা আমাৰ কি লাগে লেটস সে প্ৰথমতে আমাৰ সাৰফেসত কিমান চাৰ্জ হ'ব আমি বিচাৰি আছো সো ভিতৰত লজিকটো সিম্পল এইটো ডাইপোল যদি হয় এইটো এন পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ এইটো নেগেটিভ এইটো পজিটিভ এইটো নেগেটিভ সো ভিতৰত চোৱা অলৱেজ ই পজিটিভ এণ্ড নেগেটিভ এণ্ডৰ লগত লাগি আছে লাগি আমাৰ ইয়াত চাৰ্জ টোটাল 0 হৈ যাব এনেকুৱা এভৰিৱেৰ 0 0 0 0 0 0 হৈ যাব until the edge ইয়াত আহি এই পজিটিভ বিলাকত কেনসেল কৰাৰ কাৰণে এইফালে নেগেটিভ নাই therefore ইয়াত এটা প্লাস কিউ এমাউন্ট অফ টোটাল চাৰ্জ জমা হ'ব সিমিলাৰ লজিকে ইয়াত কি আছে নেগেটিভ এন বিলাক আছে যেটো কেনসেল কৰাৰ কাৰণে পজিটিভ চাৰ্জ নাই সো ওভাৰঅল ইয়াত এটা নেগেটিভ মাইনাস কিউ সেম এমাউন্ট অফ কোর্স হ'ব কাৰণ মেটেৰিয়েলটো যেহেতু ওভাৰঅল নিউট্ৰাল সো টোটাল চাৰ্জ 0 হ'ব লাগিব সো ইফালে যদি প্লাস কিউ হয় ইফালে মাইনাস কিউ হ'ব লাগিব now কিমান চাৰ্জ একচুয়ালি ইয়াত থাকিব and obviously আমাৰ সারফেস চাৰ্জ ডেন্সিটি কিমান হ'ব হেতু আমি বিচাৰি আছো তো সোৱা এইটো হ'ব এই লাষ্টৰ পোৰশনটোত আহি আমাৰ কিমান ডাইপোলস আছে যিকেইটা ডাইপোলস আছে হেকেইটা চাৰ্জ হ'ব তাৰ সন্মুখত প্লাস বিলাক মিলি যাব ৰাইট সো ডাইপোল কিমান আছে First of all, এই thickness to hobo amar eta dipole jitu length hobo heitu karon last dipole bilak ইয়াত আছে so এইটো hobo amar eta dipole length d so volume কি hobo এইটো পিছৰ volume hobo amar d length into area a এইটো hobo volume and amar dia আছে polarization vector is this So polarization vector jodi dia ase polarization vector to hole eta density nichina kiman dipole moment ase per unit volume so certain volume ase tar bhitorot kiman dipole ase moment he tar mane etu density dipole moment density koba para polarization to so density lower volume multiply korile ami dipole pam so ei gutes ei slab tour last the dipole gita ase a pura slab to dipole moment kiman hobo amar is a density polarization vector into volume so amar hoi jabo p dA right
and dipole moment আমি জানো যে it's q into d. So এটা চার্জ যদি সৰু q হয় এটা হ'ব q into d, এনেকুৱা qd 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 সব কেইটা q প্লাস হৈ আমাৰ ক্যাপিটাল q into d হৈ যাব obviously. So our total dipole moment is also equal to capital Q into D. Okay, itu D নহয় D into A. Okay, so our D cancel হয়ে গল, then our Q over A আমি পালু this quantity polarization vector. Okay, ইয়াত যেহেতু এটা লাইনত আছে ইয়াত আমি আৰু এই ভেক্টৰ ইউজ নকৰো, ইউনিফর্ম এটা ডিরেকশনত আছে, নহলে অলপ কমপ্লিকেটেড, এটা সাইডত ভেক্টৰ আছে আন এটা সাইডত নাই, সেইকাৰণে উড়াই দিলো। So আমি পালো যে Q over A, which is of course charge over area is our sigma B, is a P. Now P is basically our P dot A. Sorry, A is a P into A, basically P dot A. মানে P vector to direction তোমার এই ফালে আছে, area vector to directionও এই ফালে আছে। এটা আমি গম পাম ক্লিয়ারলি দিয়া নেক্সট এক্সাম্পল। P এর ডিরেকশন এই ফালে, এরিয়ারও ডিরেকশন এই ফালে, সেই কারণে অ্যাকচুয়ালি আমার P dot n বস্তুটো জাস্ট P into 1 হয়ে গেছে আর cos 0, সো বেসিক্যালি P এইটো আমাৰ দেখাব লাগিব ইজ একচুয়ালি P dot n cap হয়, যেটো আমি ম্যাথমেটিক্যালি আগতে পাইছিলো। সেইটো দেখাবলে আমাৰ সেম ডিরেকশন হলে আমি এইটো নাপাও, আমি কি কৰিম ইনস্টেড আমি কি কৰিম এটা নোটেশন আর সিম্পলিসিটিৰ কাৰণে এইটো এরিয়া A তো এইটো এরিয়াও A, এই ফ্ল্যাট এরিয়া যদি থাকে এইটো নাম দি দিম লেটস সে A flat ধৰা। আমি যদি স্লাইস টু এনেকুৱা না কাটি সিলিন্ডার টু যদি এনেকুৱা কাটি দিও আর এনেকুৱা যদি থাকে ধৰা, then এই area to let's say some A prime, that's fine, no problem. A2 direction of course তার perpendicular A2 direction n cap হব, and আমার আগৰ hypothetical area যেটো আছিল মানে যদি straight কাটিলে হয় then area to আমার আছিল A flat A2. okay, এতিয়া চোৱা এইটো আমাৰ P এর ডিরেকশন obviously, so P এর ডিরেকশন আৰু n এর ডিরেকশনের মাজত এঙ্গেল আছে থিটা ধৰা। গুড, আমি আগতে এই চার্জ কিমান পাইছিলো, আমি আগতে টোটাল চার্জ পাইছিলো পোলারাইজেশন ভেক্টর ইনটু এরিয়া আছিল নে, ইয়াতে ডি আছিল, ইয়াত ডি আছিল, ডি কাটি গৈছিল, কিউ ইকুয়াল টু আছিল পোলারাইজেশন ভেক্টর ইনটু এরিয়া। ফাইন, নাও যেহেতু ওভারঅল বস্তুটো নিউট্রাল আৰু ইফালে ফ্ল্যাট আছে, ইফালে আমি জানো মাইনাস কিউ চার্জ হয়, দেন ইফালে প্লাস কিউ চার্জ হবই লাগিব, মানে এক্স্যাক্টলি আগৰ সেম এমাউন্ট প্লাস কিউ চার্জ হবই লাগিব। এইটো এনেকুৱা ফ্ল্যাট এনেকুৱা অলপ এঙ্গল হলে কি হয় চার্জ প্লাস কিউ হব লাগিব, যেহেতু ইফালে মাইনাস কিউ আছে গোটেই বস্তুখিনি নিউট্রাল হব লাগিব। দ্যাট মিন্স P into A হব লাগিব আমাৰ, মানে P into A মানে কি আগৰ A মানে ফ্ল্যাট, এইটো আমি জানো ইকুয়াল টু কিউ হয়, কারণ কিউ তো কনস্ট্যান্ট দিয়া আছে। A যদি কিবা বেলেগ হৈ যায় দেন কিউ নাথাকে, কারণ আমি আগতে পাইছো যে P into A flat আমাক ইকুয়াল টু কিউ দিয়ে, সো এতিয়া তো যেহেতু কিউ আছে P into A flat হবই লাগিব আমাৰ আনসারটো, বাট এতিয়াৰ এরিয়া তো A flat নহয়, এতিয়াৰ এরিয়া A prime, সো আমি কেনেকুৱা এক্সপ্রেস কৰিম। ওকে, এই এরিয়া A আৰু এইটো এরিয়াৰ মাজৰ এঙ্গলটো কিমান, যদি দিস এঙ্গল থিটা হয় then this is 90 minus theta, যেহেতু পুরাটো 90, so this must be again theta, simple geometry, right? এইটো থিটা, এইটো 90 minus theta, এইটো থিটা হ'ব লাগিব যেহেতু এইটো 90, so এই এঙ্গলটো থিটা, তার মানে এই যে এরিয়া আমার A flat এইটো হল এই এরিয়ার এইটোর উপৰত প্রজেকশন, সিম্পলি
সো এইটো থিটা হলে দিস এরিয়া cos থিটা হৈ যাব তার মানে a ফ্ল্যাট ইকুয়াল টু আমার a প্রাইম cos থিটা সো ইয়াত a ফ্ল্যাট তো আমি লিখি দিম যেটো এরিয়া আমার দিয়া আছে cos থিটা or cos থিটা মানে কি এইটো অ্যাঙ্গেল তো হয় দেন এইটো এরিয়া ভেক্টর ডিরেকশন এইটো p ভেক্টর ডিরেকশন দেন এইটো p এর ডিরেকশন এইটো a and cos theta major angle theta major angle then we can also write p dot a prime or simply p dot n cap a prime. Now our charge is a q, so charge divided by area at a new area এইটো আমার area a prime করলে আমি কি পাই যাম p dot n. So আমি পাইছো যে yes surface charge density indeed p dot n হব লাগে from physical understanding. Now uniform আমি দেখিছো যদি ইউনিফর্ম হয় আমার এনি ভিতৰত চার্জ না থাকে সব ক্যান্সেল আউট হয়ে জিরো হয়ে যায় বাট যদি some sort of accumulation থাকিব লাগে ভিতৰত যদি চার্জ আমার পাব লাগে then কি হব লাগিব চার্জ টু কৰবাত আইদাৰ এনেকুৱা টাইপৰ ডাইপোল বিলাক এৰেঞ্জ হ'ব লাগিব ভিতৰত তেতিয়া কি হ'ব ক্যান্সেল আউট হলেও ইয়াত কিছুমান লেটস সে নেগেটিভ টাইপৰ জমা হ'ব সারফেসত গৈ পজিটিভ টাইপৰ জমা হ'ব or যদি এনেকুৱা কনভার্জিং টাইপৰ হয় কৰবাত ইয়াত ধৰা অলপ ডাইভার্জ হৈ আছে some sort of like this ইয়াত কিছুমান নেগেটিভ হৈছে ইয়াত কিছুমান পজিটিভ হ'ব এফালে নেগেটিভ এফালে পজিটিভ সো কিছুমান সারফেস চার্জ আমি পাম কিছুমান ইন্টারনাল সিগমা রো পাম আমি বাট পয়েন্ট হল আমার ভিতৰত যিমান চার্জ জমা হ'ব বাহিৰত এক্স্যাক্টলি ইকুয়ালি ক্যান্সেল কৰাৰ কাৰণে যদি না থাকে দেন টোটাল বস্তুটো নিউট্রাল নহব তার মানে আমি বাহিৰৰ যদি চার্জখিনি এড কৰি টোটাল পাই যাও দেন ভিতৰত কিমান চার্জ আছে ইকুয়াল টু এক্স্যাক্টলি অপোজিট হৈ যাব তাৰ রাইট আমার যদি চার্জ ডেন্সিটি রো বি থাকে সো চার্জ আমি কিমান পাম বেসিক্যালি ভলিউমৰ ওপৰত ইন্টিগ্রাল রো বি ডি tau prime রাইট এইটো আমার টোটাল চার্জ হ'ব This will be equal and opposite. ভিতৰত যিমান চার্জ হ'ব যদি পজিটিভ হয় বাহিৰত ইকুয়াল এমান নেগেটিভ হ'ব লাগিব ভিতৰত যদি সাম নেগেটিভ হয় বাহিৰত ইকুয়াল এমান পজিটিভ হ'ব লাগিব তার মানে this will be equal to minus of surface integral আমার surface charge density dA prime and surface charge density আমি just কি পাইছো P dot n cap dA prime or simply P dot dA vector this এইটো নেগেটিভ ললে আমি ভলিউম চার্জ টোটাল পাই যাম now so my rho b d tau prime equal to surface for integral total now P dot dA আমার এনেকুৱা এটা ভেক্টৰ ডট দিয়ে থাকে যদি আমি ডাইভারজেন্স থিওরেম ইউজ কৰিলে ভলিউম ইন্টিগ্রালত কনভার্ট কৰি দিব পাৰি সো ওপৰৰ ফালে গৈ আছে ভলিউম হৈ যাব এইটোৰ দিস হ'ব এন্ড দেন এইটো কি হৈ যাব ডি tau প্রাইম সো প্রাইম ইউজ কৰিছো কাৰণ আমাৰ কোঅৰ্ডিনেট বিলাক প্রাইম প্রাইম হৈ আছে ভিতৰত সেই কাৰণে প্রাইম ইউজ কৰিছো পিৰ ভিতৰতো আর প্রাইম আছে ওকে সো আমাৰ এইটোৰ পৰা আমি কি পালো this equal to this আৰু যেহেতু for any volume element for any volume this is true specific volume mention করা নাই
দ্যাট মিন্স ভিতৰৰ ইন্টিগ্ৰেণ্ড দুটাও সেম হ'ব লাগিব দ্যাট মিন্স rho b must be equal to minus del prime dot t. Okay, ইয়াত যদি প্রাইম থাকে ভিতৰত r প্রাইম লিখিবা ইয়াত যদি কোঅর্ডিনেট উঠাই দিও দেন আমার প্রাইম সাইন না লাগে সিম্পলি rho b equal to minus del dot p. বাট মনত রাখিবা গ্রেডিয়েন্টটো হৈছে ইয়াৰ ভিতৰত যেটো কোঅর্ডিনেট হেই কোঅর্ডিনেটৰ ডেরিভেটিভ সো ইয়াত যদি r থাকে ইয়াত প্রাইম না লাগে ইয়াত যদি r প্রাইম থাকে ইয়াত এটা প্রাইম দিবা বাট এনিওয়ে আমি পাইছো যে ইয়েস সিগমা b ইজ p dot n কিও হয় n rho b ওভার কিও আমার minus del dot p হয় এটা আমার physical significance of sigma b মানে surface charge density আৰু volume charge density যেটো polarization এর কারণে আহে এতিয়া আমি এটা simplest possible example কৰিম যেটো ইমান simple নহয় এটা sphere আছে solid sphere আৰু uniformly এনেকুৱা polarized হৈ আছে আমাৰ uniformly polarized আছে so basically our dipole moment direction hall this way iti amar cleaner calculation or karone ami ebilak musi diu okay musi dim ami just monot rakhiba efale ase amar heri bilak dipoles bilak align hoi ase polarization or karone olop tolot ase ete এনেকুৱা এটা polarized sphere আছে যাৰ polarization or direction ওপৰৰ ফালে center আছে somehow in fact আমি coordinate system sphere to center তে লৈ লম no issues and আমি z direction আমাৰ নিজৰ মতে choose কৰি লম যাতে p ৰ লগত directionটো মিলি যায় আমাৰ লাইফ সিম্পল হ'ব এইটো আমি হদায় আমাৰ ইচ্ছা মতে ইফালে তলৰ ফালে লব পাৰি it's pure freedom okay and then আমাৰ কিবা এটা পইণ্ট let's say r পইণ্টত বাহিৰত আমাৰ ইলেক্ট্ৰিক ফিল্ড ক্যালকুলেট কৰিব লাগিব and therefore of course আমাৰ potential to আমি প্ৰথমতে ক্যালকুলেট কৰিলম আৰু হেইটোৰ গ্ৰেডিয়েন্ট লৈ আমি ইলেক্ট্ৰিক ফিল্ড পাই যাম okay let's say some angle কৰি আছে এইটো theta right so এনেকুৱা এটা solid sphere যাৰ uniformly polarized হৈ আছে আমাৰ হেৰি কি হ'ব ইলেক্ট্ৰিক ফিল্ড কি হ'ব তাৰ ইলেক্ট্ৰিক ফিল্ড দুটা পয়েন্টৰ ভিতৰত কিমান হ'ব and বাহিৰত কিমান হ'ব so what about here let's say so some r less than equal to r and here r greater than equal to r okay all right by the way তোমালোকে assignmentত এনেকুৱা কৰিছা দেখিছো বহুত টাইম some r by r যদি r less than r হয় এইটো বলে approximately equal to 0 why এটো বহুতে কৰিছা মই তো r much less than r হোৱা নাই এতিয়া এইটো r ধৰা যদি 0.5 হয় আৰু এইটো r যদি 1 হয় then it is 0.5 almost 0 কেনেকুৱা হ'ল মই even এইটো 0.9 হ'ব পাৰে just less than r এতে থাকিব পাৰে মানে অ্যাসাইনমেন্ট বহুত অ্যাসাইনমেন্টত তোমালোকে সবে কৰিছা এটো যেতিয়া r much less than r only then r by r আমি tends to 0 কৰিব পাৰো with respect to something no এনেই নহয় ধৰা এনেকুৱা টাইপৰ টার্ম থাকে যদি 1 plus r over r only then এই r over r2 যদি r much less than r হয় then the a quantity to much less than 1 হৈ যাব ডিভাইড কৰি চোৱা much less than 1 hobo in that case 1 or respect of etu ami neglect korim it's not 0 and he karone etu almost 1 hobo but dhara jodi yat eta horu quantity thake 0.0000000 let's say 10 to the power minus 10 tar logote r over r ase
দেন আর মাছ লেছ দেন আর হলেও কিমান মাছ লেছ দেন আর বুজিব লাগিব যদি r over r ইমানে সৰু হয় যে this is 10 to the power minus 30 maybe, yes, then 10 to the minus 10 or respect of আমি নেগলেক্ট কৰি দিম, কিন্তু এইটো যদি ধৰা 10 to the power minus 11 হয় আমি নোৱাৰো এইটো, ৰাইট? সো বুজিব লাগিব তোমালোকৰ কেতিয়া আমি কি নেগলেক্ট কৰোঁ, কাৰ ৰেসপেক্টত নেগলেক্ট কৰি আছো। Be very careful about these things. এইটো ফিজিক্স আমাৰ সদায় ফিজিক্যাল বস্তুবিলাকৰ মেজারমেন্ট চাব লাগিব, কাৰ ৰেসপেক্টত কি নেগলেক্ট কৰি আছো। ওকে, এতিয়া পৃথিৱী আৰু সূৰ্যৰ মাজৰ ডিষ্টেন্সৰ ৰেসপেক্টত মই ইয়াৰ আৰু টিহু ষ্টেচনৰ ডিষ্টেন্সটো নেগলেক্ট কৰি দিব পাৰোঁ, অফ কোৰ্স, কিন্তু ইয়াৰ আৰু মাখি বাহাৰ ডিষ্টেন্সৰ লগত ইয়াৰ আৰু টিহু কলেজৰ ডিষ্টেন্সটো নেগলেক্ট কৰা নাযায়। এনিৱে, বেলেগ টপিক। সো লেটস কাম বেক টু দ্য টপিক। সো আমাৰ ইলেক্ট্ৰিক ফিল্ড বাহিৰত কিমান হ'ব, ভিতৰত কিমান হ'ব? ওকে, পটেনশিয়ালো সিমিলাৰলি বাহিৰত কিমান হ'ব? ফাৰ্স্ট অফ অল এটা সিম্পলিসিটি, আমি যেহেতু এই ডিৰেকশ্যনত জেড লৈছোঁ এণ্ড পিও সেম ডিৰেকশ্যনত আছে, তাৰমানে এইটো পইণ্টত আমাৰ এই যে ডিষ্টেন্স আৰ যিটো আর এইটো ডিৰেকশ্যন কৰি আছে, পিটো এনেকুৱা ডিৰেকশ্যন হৈ আছে। ইনফেক্ট এইটো পইণ্টত যদি এটা সাৰফেচ লওঁ আমি ডি এ প্ৰাইম ধৰা, সেইটো ডিৰেকশ্যন আৰৰ লগত মেচ কৰিব। সো আমাৰ এন কেপো হ'ব এনেকুৱা ডিৰেকশ্যন। সো আমাৰ সাৰফেচ চাৰ্জ ডেন্সিটি সৰু পিছৰ ইয়াত মানে সাৰফেচ চাৰ্জ ডেন্সিটি সিগমা বি আমাৰ পি ডট এন কেপ, and that will be simply P dot r cap, and that will be our কি হ'ব P cos theta, right? On major angle to এইটো theta হলে এইটো theta surface, and volume charge density to of course কি হ'ব 0 on uniform polarization. so ভিতৰত cancel out হৈ একো না থাকে, কারণ হল আমার ম্যাথমেটিক্যালি চালে ডেল ডট পি ডাইভারজেন্স অফ পি, এন্ড পি যেহেতু ইউনিফর্ম কনস্ট্যান্ট এটা ভেক্টর, তার ডাইভারজেন্স 0 হব। সো রো বি 0। নাও আমার মনত আছে নেকি তোমালোকৰ যে আমার দুটা টার্ম আছিল, এটা সারফেস টার্ম and এটা volume term যেটা of course 0 হৈ যাব। so let's not write that, এটা তো 0 হৈ যাব, volume term to নাই 0। okay, এইটো so this is like আমাৰ just surfaceত কিছুমান ইয়াত ইফালে পজিটিভ চাৰ্জ আহি জমা হ'ব and ইফালে নেগেটিভ জমা হ'ব। এনেকুৱা টাইপৰ বস্তুৰ জাষ্ট সাৰফেচত এনেকুৱা জমা হৈ আছে। একচুৱেলি পটেনশিয়ালৰ সলিউশন লাষ্ট চেপ্টাৰৰ ল্যাপ্লাস ইকুৱেশ্যনৰ এপ্লিকেশ্যন মানে সলিউশন ইন কেছ অফ স্ফিয়াৰ আমাৰ কৰা আছে। আমি সেইটো কৰা নাই কাৰণ স্কিপ কৰি এইটো চেপ্টাৰত আহিছোঁ, বাট উইল বি বেক টু দ্যাট। সো এতিয়া সেই প্ৰব্লেমটো সলভ নকৰোঁ, এই চেপ্টাৰটো আগবাঢ়ি আমি বেক কৰি ল্যাপ্লাস ইকুৱেশ্যনৰ সেইটো প্ৰব্লেম সলভ কৰিম, বাট তাৰ ৰিজাল্টটো আমি এতিয়া ইউজ কৰিম। সো এনেকুৱা টাইপৰ ইউনিফৰ্ম পলাৰাইজেশ্যন থকা এটা বস্তুৰ আমাৰ পটেনশিয়ালৰ আউটসাইড এণ্ড ইনসাইড সেই ল্যাপ্লাস ইকুৱেশ্যন কৰি সলিউশন আমাৰ আছে অলৰেডি, এণ্ড দ্যাট ইজ so let's say inside so V equal to inside. So inside our P r cos theta over some data আছে, এইটো হল inside, outside হল P cos theta over 3 epsilon naught, আৰু ইয়াত এটা r cube by r square, yes, r cube over r square. so এইটো হল আমাৰ outside the sphere. okay, in fact inside to bahut simple, P cos theta r cos theta eta bostu ase. what is r cos theta? so এইটো position vector hol amar r,
আৰু এইটো থিটা তাৰ মানে r cos theta is this height. So this is nothing but এইটো পজিশনৰ z coordinate. So r cos theta is just z. So let's first do it for the inside. Our potential kiman p into r cos theta is simply z over 3 epsilon naught. So here p to a constant number, 3 epsilon at a constant number, just z at a quantity as. Okay, so a2 direction or badi goi ase type or dekhi lagise potential to. Now electric field correspondingly ki hobo inside. Electric field hobo amar লিখিব নালাগে বাহিৰত যেটো লিখিছো minus del of v r. So এইটো পয়েন্টত পটেনশিয়ালৰ ভ্যালু যেটো তাৰ ওপৰত ডেৰিভেটিভ ইয়াত সোয়াস প্ৰাইম লিখা নাই মই কাৰণ হল আমাৰ ইয়েতে এই পয়েন্টৰ পজিশন ভেক্টৰ r আৰু এইটো পয়েন্টত গ্ৰেডিয়েন্ট লব লাগিব পটেনশিয়াল only then আমি এইটো পয়েন্টত ইলেক্ট্ৰিক ফিল্ড পাম so এইটোৰ গ্ৰেডিয়েন্ট যে আমি লম এইটো বস্তুৰ ওকে so e minus gradient of t pz over 3 epsilon naught. So এইগুলা তো constant বস্তু ওলাই আহিব just gradient of z. এই গ্রেডিয়েন্টৰ কোনটো ফর্মুলা ইউজ কৰিবা r cos theta এইবিলাক যদি ইনভলভ থাকে then of course আমি গ্রেডিয়েন্টৰ polar version ইউজ কৰিম in terms of a r cap del del r plus 1 over r theta cap del del theta plus 1 over r sin theta del del phi cap আছে এইটো ইউজ কৰিম যদি r cos r theta phi এইবোৰ থাকে ইয়াত জাস্ট z আছে ইনফ্যাক্ট x y আৰু z যদি থাকে দেন আমাৰ সিম্পল কার্টেসিয়ান কোঅর্ডিনেট টু ইউজ কৰিলে ভাল হ'ব del del x plus j cap del del y plus k cap del del z. In fact, ইয়াত x y নাই যেহেতু এই ডেরিভেটিভ বিলাক আমাক 0 দিব so just থাকি যাব k cap del del z. So minus p over 3 epsilon naught k cap del del z of z and therefore it's just minus k cap p over 3 epsilon naught and k cap কোনটো direction z direction এটো car direction polarization direction. So k cap into p is simply p vector. So p vector over 3 epsilon. এইটো হ'ব আমাৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন তাৰ মানে মাইনাস আছে p মানে p যেটো ডাইৰেকশনত ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশনত উল্টা সো এনেকুৱা টাইপৰ হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন and understandable কাৰণ ইয়াত পজিটিভ চাৰ্জ বিলাক বহি আছে ইয়াত নেগেটিভ চাৰ্জ বিলাক বহি আছে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশন পজিটিভ টু নেগেটিভ হ'ব ইনফ্যাক্ট বাহিৰতো কেনেকুৱা হ'ব we can guess really ইয়াত অলপ এনেকুৱা স্ট্ৰেইট ওলাব ইয়াত অলপ এইফালে পজিটিভৰ পৰা নেগেটিভ আহি লাইনস বিলাক মিলিব লাগিব পজিটিভৰ পৰা নেগেটিভত আহি লাইনস বিলাক এনেকুৱা মিলিব লাগিব ইয়াতে ঘুমাব লাগিব all we need is a mathematical exact formula now. Physically, yes, we know. Enekwa type or hobo lagibo. Right, enekwa type or solution hobo lagibo. Mathematically, let's see. Eitur amar ki kora jay. Simply ki kora jay. Eko nokori derivative noluyo kiba kora jay niki. Yes, we can. Derivative loyo saba, but let's do it without doing any derivative or anything. So p cos theta, what is this? P cos theta is nothing but p dot n cap, right? N cap mane kon direction of r cap or direction. So ami likhi dim p dot r cap. So ei quantity to likha jay p dot r cap. Tar mane amar outside potential hobo
p dot r cap some r cube by 3 epsilon naught r square. Let's see key manipulation করা যায়. এটা বস্তু চোৱা, এই পুৰা স্ফিয়াৰটো গোটেই স্ফিয়াৰখিনি ইউনিফৰ্ম যিহেতু পলাৰাইজেশ্যন, আমি পুৰা স্ফিয়াৰটোৰ ডাইপল মোমেণ্ট আৰামত পাই যাম. ডেন্সিটি আমাৰ পলাৰাইজেশ্যন ভেক্টৰ ইনটু ভলিউম, ৰাইট? So p into 4/3 pi r cube, r whole capital, r whole radius. তার মানে আমার p ভেক্টরটো পলারাইজেশনটো এইফালে লৈ আহিলে 1/4/3 pi r cube ওপৰত থাকি যাব আমাৰ ডাইপল মোমেন্ট, টোটাল ডাইপল মোমেন্ট. এইটো যদি ইয়াত বহাই দিও আমি, এন্ড এইবিলাক এনেকুৱা বহাম, এইফালে বহাই দিও. So let's write it like this: 1/4/3 pi r cube p vector dot এইটো বহাইছো এই পুরা this r cube over 3 epsilon naught r square. Okay, so 3 কাটি যাব, আৰু কি কাটিব, r cube কাটি যাব. So 4 pi epsilon naught r square ওপৰত p dot r cap হৈ যাব. So basically 1/4 pi epsilon naught dipole moment dot r cap by r square. This এইটো তোমালোকৰ মনত পৰিব লাগে. What is this? এইটো হল এটা সিঙ্গল ডাইপল. এটা সিঙ্গল যদি এনেকুৱা ডাইপল থাকে, ডাইপল মোমেন্ট p যদি হয়, দেন এইটোৰ পৰা some distance r ত আমাৰ potential হয় exactly this thing. এনেকুৱা হয় dipole moment of r cap by 4 pi epsilon naught r square. এনেকুৱা হয়. Okay, this thing. এই গোটেই স্ফিয়াৰখিনি এটা সিঙ্গল ডাইপলৰ নিচিনা এক্ট কৰে ইউনিফৰ্ম যেতিয়া হৈ যায়. তাৰ মানে বাহিৰত আমাৰ পটেনশিয়ালটো এজ ইফ সিঙ্গল এটা ডাইপলৰ পটেনশিয়াল হৈ গৈছে. তেনেকুৱা যদি হয়, পটেনশিয়াল যদি সিঙ্গল এটা ডাইপলৰ নিচিনা হয়, then of course electric field to single dipole or electric field hobo, and that is dipole moment of r cap into r cap minus e vector divided by pi epsilon naught r cube actually. এইটো so এই কিছুমান বস্তু তোমালোকৰ মনত ৰাখিব লাগিব. এটা সিঙ্গল ডাইপলৰ কাৰণে পটেনশিয়াল কিমান সাম ডিস্টেন্সত, এটা সিঙ্গল ডাইপলৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড কিমান. অফ কোর্স পটেনশিয়াল মনত থাকিলে মাইনাস ডেল কৰি ভি কৰি দিলে তোমালোকে এইটো পাবাই, বাট এন্ট্ৰেন্সৰ টাইমত ইমান টাইম নাথাকে. সো স্ট্যান্ডার্ড বস্তু কেইটামান তোমালোকৰ মনত থাকিব লাগিব. লাইক এটা হলো স্ফিয়াৰৰ কাৰণে ভিতৰত ইলেক্ট্ৰিক ফিল্ড কিমান, পটেনশিয়াল কিমান, এটা সলিড স্ফিয়াৰৰ কাৰণে ভিতৰত ইলেক্ট্ৰিক ফিল্ড কিমান, এইবিলাক অলপ স্ট্যান্ডার্ড বস্তু মনত ৰাখি দিবা. সলিড স্ফিয়াৰ মানে আমি কমপ্লিট চাৰ্জৰ কথা কৈ আছো. এইটো হল ডাইলেক্ট্ৰিক polarized solid sphere. Edu case belak, but this thing is simple for a single dipole. It a single dipole or for a r distance of gole electric field kiman hoy this. Okay, eti amar dia to dipole moment nai, dia ase amar polarization vector total p. So in terms of polarization vector e likhiba tomaloke. So polarization vector to actually dipole moment mane dipole moment equal to ki asil polarization vector into volume 4/3 pi r cube. So hetu yat bohai diba pohole amar ki ahibo 4/3 pi r cube p
dot r cap minus 4 by 3 pi r cube p, then 4 pi epsilon naught r cube. অলপ 4 pi বিলাক কাটি দিওঁ, 8 to 3 কাটা যাব, 3 এটা তলত নামি আহিব, and r cube থাকিব, by r cube এটা কমন ল'ব পাৰি আমি। সো ইয়াত কি থাকিব, লেটস টেক কমন 1 3 তলত যেহেতু আহিব, এই 3 টো ইয়াত আহি যাব, সো লেটস সে ইয়াত এক্সট্ৰা এটা 3 আহিল, এই টো তলত আহি গ'ল, সো 1/3 epsilon naught r cube by r cube আমি কমন লইলো, ভিতৰত থাকি যাব আমাৰ p dot, এইটো হল আমাৰ polarization p dot r cap minus polarization p. This is the electric field outside. So এইটো plot কৰিলেও এনেকুৱা টাইপৰি হ'ব। So আমাৰ this is the solution. So inside আমাৰ কি আছিল, inside, so this is out, this is in, minus p vector over 3 epsilon naught. So this is the ultimate solution. Next class আমি অলপ বস্তু এটা ডিসকাস কৰিম যে ইয়াত আমি কিন্তু এটা বস্তু কৈছো যে yes ধৰা water molecule, right, এনেকুৱা হৈ আছে প্লাস মাইনাস, কিহৰ কাৰণে, ইয়াত এটা অক্সিজেন আছে, ইয়াত এটা হাইড্ৰোজেন আছে, এইটো তো পারফেক্ট ডাইপোল নহয়, তাৰ কিবা এটা শেপ আছে, সাইজ আছে, anyway, perfect dipole hol tiny এনেকুৱা পজিটিভ এটা নেগেটিভ এটা লাইন জাস্ট, আৰু লাইন জাস্ট নহয়, এই ডিস্টেন্সটো টেন্স টু তোমাৰ 0 আৰু এই চাৰ্জটো টেন্স টু ইনফিনিটি, দেন এই চাৰ্জ কিউ ইনটু ডি যেটো মিলি মাল্টিপ্লাইড হৈ টেন্স টু এটা আমাৰ কি হয়, ফাইনাইট এটা কোয়ান্টিটি এচিভ কৰে, মানে কিউ টু সৰু কৰি এনেকুৱা ধৰি ল'বা সাম কিউ আছে, ওকে ফাইনাইট আছে আৰু ডিস্টেন্স টু সাম ফাইনাইট, দেন এই ডিস্টেন্স টু সৰু কৰি থাকি 0 ওচৰত যাবা, আৰু এই চাৰ্জটো ডাঙৰ কৰি ইনফিনিটিৰ ওচৰত যাবা, কিন্তু কিউ ইনটু ডি এটা ফাইনাইট কোয়ান্টিটি পি থাকিব, এই 0 সাইজৰ বস্তুটো হ'ল আমাৰ আইডিয়াল ডাইপোল। আৰু এনেকুৱা সিচুৱেশ্যনত আমি ধৰি আছো যে আইডিয়াল ডাইপোল বুলি ধৰি সব কৰি আছো, গোটেই মানে হেৰি সলিউশন কৰি আছো তেনেকুৱা ধৰি, বাট অবভিয়াছলি আমাৰ এই মলিকিউলছ বিলাক তো পিওর ডাইপোল নহয়, বাট ইয়েস আমি যদি এই ডাইইলেক্ট্ৰিক মেটেৰিয়েলটোৰ পৰা বাহিৰত ওলাই অলপ দূৰত আহো, লেটস সে ইভেন ফিউ মিলিমিটাৰ্স, then fine, কারণ আমার ইমান দূৰৰ পৰা 1 মিলিমিটাৰৰ তোমাৰ ৰেসপেক্টৰ এইবিলাকৰ এটা ডাইপোলৰ এটমিক্স বা মলিকুলাৰ সাইজ কেনেকুৱা হয়, এটা ওয়াটাৰৰ এংস্ট্ৰম সাইজৰ হয়, ৰাইট, সো আমি ধৰি ল'ব পাৰোঁ ইয়েস দিজ আর আইডিয়াল ডাইপোল, কিন্তু যেতিয়া আমি কম যে ভিতৰত ইলেক্ট্ৰিক ফিল্ড কিমান, তুমি যেতিয়া ভিতৰত সোমাই যাবা, দেন তুমি অফকোৰ্স তোমাৰ এৰাউণ্ডত এনেকুৱা ওয়াটাৰ মলিকুলছ বিলাক বহি আছে, ইয়াত OH তুমি ওচৰত গৈছা, তুমি ভিতৰত সোমাই গৈছা, দেন তুমি ক'ব নোৱাৰা যে আমি বহুত দূৰত আছো, দেয়াৰফৰ সাইজ বিলাক টাইনি টেন্স টু 0, সো আমি পিওর ডাইপোল বুলি ধৰি ল'ম, আমি নোৱাৰো এইটো, উই ক্যানট, বাট দেন ইয়াত তো আমি সেইটো ধৰি একদম কৰি পেলাইছো ভিতৰত সোমাই, সো আমি কি ভুল কৰিলো, we'll see that exactly ভুল কৰা নাই, বাট আমি মানে মই এটলিষ্ট এক্সপ্লেনেশ্যন দিয়া নাই যে কিয় এনেকুৱা ভিতৰত সোমাইও পিওর ডাইপোল ধৰা রেজাল্টটো কারেক্ট হৈ যাব। সো এইটো আমি নেক্সট ক্লাছত ডিসকাস কৰিম, এণ্ড a lot more.